খবর আজি ঘোষণা হল 2023 বর্ষৰ পদ্ম সন্মান অসমৰ তিনি গৰাকীলৈ আগবঢ়োৱা হৈছে এই সন্মান মৰাণৰ বিশিষ্ট শিল্পী হেমপ্ৰভা সুতিয়ালৈ পদ্মশ্রী সন্মান আগবঢ়োৱা হৈছে মাজুলীৰ মুখা শিল্পী হেমচন্দ্ৰ গোস্বামীলৈ পদ্মশ্রী সন্মান শিল্পকৰ্মলৈ আগবঢ়োৱা অৱদানৰ বাবে এই সন্মান আগবঢ়োৱা হৈছে ইফালে সমাজকৰ্মী ৰামকুৱেই ৱাংবে জেনিলৈ পদ্মশ্রী সন্মান আগবঢ়োৱা হৈছে জীৱনজোৰা সমাজ সেৱাৰ বাবে ডিমা হাসাউৰ জেনিলৈ এই সন্মান আগবঢ়োৱা হৈছে গণৰাজ্য দিবসৰে এই খুব মুহূৰ্তত আমি জনাইছো ভাল খবৰ 2023 বৰ্ষৰ পদ্ম সন্মান অসমৰ তিনি গৰাকীলৈ আগবঢ়োৱা হৈছে মৰাণৰ বিশিষ্ট শিল্পী হেমপ্ৰভা সুতিয়ালৈ পদ্মশ্রী সন্মান আগবঢ়োৱা হৈছে মাজুলীৰ মুখা শিল্পী হেমচন্দ্ৰ গোস্বামীলৈ পদ্মশ্রী সন্মান শিল্পকৰ্মলৈ আগবঢ়োৱা অৱদানৰ বাবে এই সন্মান আগবঢ়োৱা হৈছে ইফালে সমাজকৰ্মী ৰামকুৱেই ৱাংবে জেনিলৈ পদ্মশ্রী সন্মান আগবঢ়োৱা হৈছে জীৱনজোৰা সমাজ সেৱাৰ বাবে ডিমা হাসাউৰ জেনিলৈ এই সন্মান আগবঢ়োৱা হৈছে